শিবসাগৰ জিলাৰ নামতীত কিশোৰী নিৰ্যাতনৰ ঘটনা অষ্টম শ্ৰেণীত অধ্যয়নৰত কিশোৰী গৰাকীক বিগত এটা বছৰে নিৰ্যাতন চলাই আহিছিল বাবুলালী নামৰ এটা লম্পতে কিশোৰী পৰিয়ালে নামতী আৰক্ষী থানাত বিগত 21 ফেব্ৰুৱাৰীত এজাহাৰ দাখিল কৰিছে নামতী আৰক্ষীয়ে দোষীক কৰায়ত্ব কৰাৰ পৰিৱৰ্তে ৰক্ষণাবেক্ষণ দিয়াৰ অভিযোগ উত্থাপন হৈছে ৰূপাই বিহীন কিশোৰী গৰাকীৰ পৰিয়ালে কাষ চাপিছিল নৱদ্বীপ সমাজ নামৰ এটা স্বেচ্ছাসেৱী সংগঠনৰ আৰু সংগঠনটোৰ প্ৰচেষ্টাত নাজিৰা আৰক্ষী বিষয়া শুভলক্ষ্মী দত্তই ক্ষিপ্ৰতাৰে তদন্ত প্ৰক্ৰিয়া আগবঢ়ায় পাঁচজনকৈ লোকক গ্ৰেপ্তাৰ কৰে মূল অভিযুক্ত বাবুলালীয়ে আৰক্ষী থানাত আত্মসমৰ্পণ কৰিবলৈ বাধ্য হয় তদন্তৰ গাফিলতিৰ বাবে নামতী আৰক্ষীৰ থানাৰ অ' চি বিনোদ দিহিঙীয়াৰ ৰিজাৰ্ভ ক্লোজ কৰাৰ উপৰিও অভিযুক্তক ৰক্ষণাবেক্ষণ দিয়া কনিষ্টবল প্ৰবীণ চৰাইমূৰীয়াক আটক কৰি জেল হাজতলৈ প্ৰেৰণ কৰে মূল অভিযুক্ত বাবুলালীক আৰক্ষীয়ে তিনিদিনৰ জিম্মাত লোৱাৰ লগতে আন কেইজন অভিযুক্তক জেল হাজতলৈ প্ৰেৰণ কৰে আমাৰ হাতত পৰিছে সেই অনুসৰি আমাৰ যথেষ্ট তাৰমানে অগ্ৰগতি লাভ কৰিছোঁ আমাৰ যিটো নতুন নতুন ছেকশ্যন 8 হৈছে আৰু ইতিমধ্যে আমাৰ পাঁচজনকৈ আসামী আমাৰ কৰায়ত্ব হৈছে তাৰে চাৰিজন আমাৰ পুলিচৰ পৰা এৰেষ্ট কৰি পিনি ফৰৱাৰ্ড কৰা হৈছে আমাৰ যিটো প্ৰাইম একিউজ অলৰেডি তেওঁ চাৰেণ্ডাৰ কৰিছে বাবুলালী বিশেষকৈ আমি শিৱসাগৰ আৰক্ষী অধীক্ষক আৰু নাজিৰা এছ ডি পিক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি ইস্মাপত্ৰ প্ৰেৰণ কৰাৰ তিনিদিনৰ ভিতৰতে তেওঁলোকে একোজক পৰিয়ালবৰ্গক প্ৰেচাৰ ক্ৰিয়েট কৰি পেলাইও আসামীক আত্মসমৰ্পণ কৰিবলৈ বাধ্য কৰালে আৰু বিশেষকৈ তেওঁৰ পত্নী আৰু যিসকল ব্যক্তি ইয়াত পৰোক্ষভাৱে জড়িত তেওঁলোককো তেওঁলোকে গ্ৰেপ্তাৰ কৰিছে নমস্কাৰ আৰক্ষী প্ৰশাসনসকলক আৰু ন্যায়পালিকাসকলক ধন্যবাদ জনাইছোঁ বাবুলালীক গ্ৰেপ্তাৰ কৰাৰ বাবে আৰু বাবুলালীয়ে উচিত ন্যায়পালিকাসকলে উচিত আৰু আৰক্ষী বিষয়াসকলে শাস্তি দিব লাগে কাৰণ